তো গাইস আজি আপোনাৰ নতুন চেলেঞ্জ লৈ আহিছো নমস্কাৰ মই বিবি নমস্কাৰ মই এনকে আজি চেলেঞ্জ আছে একা একাই ভাত দালি আৰু ভাত আলু ভাজা ৰঙা দিমা ভাজা আছে দুটা পিয়াজৰ কাঁচা জ্বলা আছে দুয়ো পুৰা সমান সমান লৈছো আৰু গোটেইখিনি খাই খৰা ল'ব আৰু যাৰ আগতে খোৱা হৈ গ'ব সি লাভ কৰিব নগদ এশ টকা লাভ কৰিব যাৰ আগতে খোৱা হ'ব পইচাটোতে ৰাখি থৈ দিলোঁ পটুৱাত খাব লাগে দেৰি কৰি লাভ নাই ৰেডি ৰেডি ওৱান টু থ্ৰী চাবা একৰাটো পাবৰ কাৰণে বহুতখিনি চেষ্টা কৰিছোঁ গতিকে আৰু তাত বহুত বেছি ভাল লাগিল যদি আমাৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈকে বাই বাই